Hi friends, আজি মোৰ পাৰ্চেল এটা আহি গ'ল ফ্লিপকাৰ্টৰ পৰা। এইটো কি হয় জানে? এইটো হয় মোৰ হেডফোন, নতুন হেডফোন। মোৰ আগৰ হেডফোনডাল বেয়া হৈ গ'ল, সেইকাৰণে মই নতুনকৈ এডাল অৰ্ডাৰ কৰিলোঁ। এইটো বোটৰ হয়। ইয়াৰ প্ৰাইচটো আছে আপোনাৰ 999। এতিয়া আমি খুলি লওঁ, কেনেকুৱা আহিছে চাওঁ। এইটো কালাৰটো বাৰু কেনেকুৱা লাগিছে? মোৰ কিন্তু বহুত ভাল লাগিছে এইটো কালাৰ, বহুত ধুনীয়া হয় কালাৰটো। আৰু এই দুটা আছে, তাৰপিছত আৰু কি আছে ভিতৰত? আৰু এয়া কাগজ পাতিবোৰ, আৰু লগত আছে এডাল চাৰ্জাৰ। এইখিনি ধুনীয়া লাগিছে ন?